হামাসৰ লাডেন হয় লাডেনে যেনেকৈ পৰিকল্পনা কৰিছিল আমেৰিকাক নিশেষ কৰিবৰ বাবে ঠিক তেনে ধৰণে হামাসে হামাসৰ পৰিকল্পনা কৰিছিল হামাসৰ লাডেন অৰ্থাৎ যাক নাম দিয়া হৈছে হামাসৰ লাডেন এগৰাকী হৈছে ইয়াহিয়া সিনৱাৰ এই ইয়াহিয়া সিনৱাৰে পৰিকল্পনা কৰিছিল কেনেকৈ ইজৰাইলত আক্ৰমণ কৰিব লাগে প্ৰকৃততে ইজৰাইলক আক্ৰমণ কৰা ইমান সহজ নাছিল কাৰণ ইজৰাইলৰ যি সুৰাংচোৱা সংস্থা বা যি সুৰাংচোৱা ব্যৱস্থা মোছাদ মোছাদক প্ৰতিহত কৰাটো সহজ কথা মোছাদ হৈছে সমগ্ৰ বিশ্বৰে এনেকুৱা ধৰণৰ এটা সুৰাংচোৱা সংস্থা যাৰ ওচৰত চুলিৰ সমান খবৰো হাৰি নাযায় তেতিয়াহ'লে সাত অক্টোবৰৰ সেই খবৰ কেনেকৈ মোছাদৰ পৰা হাৰি গৈছিল হাৰি গৈছে কাৰণ ইয়াৰ পৰিকল্পনা কৰিছিল এইগৰাকী হামাসৰ লাডেন ইয়াহিয়া সিনৱাৰে সমগ্ৰ পৰিকল্পনা কৰিছিল কিন্তু এতিয়ালৈকে ইয়াহিয়া সিনৱাৰক এতিয়ালৈকে হামাসৰ ইমানবোৰ হামাসৰ সন্ত্ৰাসবাদী বা শক্তিশালী সন্ত্ৰাসবাদী বা এনেকুৱা ধৰণৰ সন্ত্ৰাসবাদীক ইতিমধ্যে ইজৰাইলৰ হাতত মৃত্যু হোৱা বুলি ইজৰাইলে বা IDF ইতিমধ্যে দাবী কৰিছে কিন্তু তাৰ পিছতো ইয়াহিয়া সিনৱাৰক কিন্তু এতিয়ালৈকে বিচাৰি উলিয়াবলৈ সক্ষম হোৱা নাই IDF ক'ত আছে ইয়াহিয়া সিনৱাৰ ক'ত আছে সেয়া কোনেও নাজানে হয়তো ইয়াহিয়া সিনৱাৰ থাকিব পাৰে ৱেষ্ট গাজাত সেয়া সন্দেহ কৰা হৈছে কিন্তু সেই ইয়াহিয়া সিনৱাৰে এতিয়া যুদ্ধ বিৰতিৰ কথা যেতিয়া প্ৰসংগ আহিছে তেতিয়া কিন্তু ইয়াহিয়া সিনৱাৰে সেই যুদ্ধ বিৰতিৰ কথা আৰম্ভ কৰিছে বা সেই আলোচনা দিশৰে গৈছে আৰু চাৰিদিনৰ যুদ্ধ বিৰতিৰ কথা ইতিমধ্যে উল্লেখ কৰা হৈছে কিন্তু পুনৰ কৈছোঁ ইয়াহিয়া সিনৱাৰক কোৱা হয় হামাসৰ লাডেন কিয় কোৱা হয় কাৰণ ইয়াহিয়া সিনৱাৰে এনেকুৱা ধৰণৰ পৰিকল্পনা কৰিছিল য'ত এটা সুৰুঙা ৰৈ যোৱা নাছিল কেনেকৈ ইজৰাইলক প্ৰতিহত কৰিব পাৰি বা ইজৰাইলক কেনেধৰণে আক্ৰমণ কৰি শেষ কৰিব পাৰি যিটো পৰিকল্পনা কৰি তেওঁলোকে ইজৰাইলত আক্ৰমণ কৰিছিল আৰু সমানে সমানে যুঁজি আছে হয় ইজৰাইল বহুত উন্নত প্ৰযুক্তি সম্পন্ন অস্ত্ৰ শস্ত্ৰ অত্যাধুনিক হ'ব পাৰে কিন্তু তাৰ মাজতো কিন্তু হামাসৰ সেই যি ধৰণে যি খেল হামাসে খেলিছে যেনেকুৱা ধৰণৰ কুবুদ্ধি লগাইছে বা যেনেকুৱা ধৰণে সেয়া অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ থাকক বা নাথাকক বা আৰ্থিক দিশত ইজৰাইলৰ সমান হ'বই নোৱাৰে কিন্তু তাৰপিছতো সেই যুঁজ কিন্তু অব্যাহত ৰাখিছে হামাসে হামাসে সেই যুঁজ অব্যাহত ৰখাৰ মূলত যিগৰাকী শক্তিশালী সন্ত্ৰাসবাদী নেতা আছে সেইগৰাকীয়ে হৈছে ইয়াহিয়া সিনৱাৰ ইজৰাইলৰ কাৰাগাৰত 23 বছৰ ধৰি বন্দী হৈ আছিল এইগৰাকী ইয়াহিয়া সিনৱাৰ 2011 চনত ইজৰাইলৰ কাৰাগাৰৰ পৰা মুক্তি লাভ কৰিছিল 2011 চনত ইজৰাইলৰ কাৰাগাৰৰ পৰা মুক্তি লাভ কৰাৰ পিছতে এনেধৰণে সকলোখিনি প্ৰস্তুত কৰি লৈছিল যাতে ইজৰাইলক আক্ৰমণ কৰিব পাৰে এই ইয়াহিয়া সিনৱাৰে 2011 চনত যেতিয়া মুক্তি পাইছিল আৰু তেতিয়াৰে পৰা এই পৰিকল্পনা আছিল কেনেকৈ ইজৰাইলক আক্ৰমণ কৰিব পাৰে কেনেকৈ যুদ্ধৰ আৰম্ভণি কৰিব পাৰে কিন্তু যিয়ে নহওক সেই ইয়াহিয়া সিনৱাৰ বৰ্তমান যিটো আলোচনাৰ মাজলৈ আহিছে গতিকে সেই ইয়াহিয়া সিনৱাৰে ইতিমধ্যে বিশ্বাসত ল'ব পৰাকৈ ইজৰাইলে এতিয়াও বিশ্বাসত ল'ব পৰা নাই সিনৱাৰক কাৰণ সিনৱাৰে হয়তো আৰু এটা অন্য পৰিকল্পনা কৰিব পাৰে যুদ্ধবিৰতিৰ পাছত হয়তো সিনৱাৰে অন্য ধৰণে অন্য পৰিকল্পনা আৰু উন্নত পৰিকল্পনাৰে হয়তো ইজৰাইলক আক্ৰমণ কৰিব পাৰে গতিকে বিশ্বাসত ল'ব নোৱাৰি কিন্তু এগৰাকী ইয়াহিয়া সিনৱাৰ